এৰা ধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণ জ্যোতি গগৈ এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈৰ গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এতিয়াতো শুনক কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে চবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব সেইখিনিতো আৰু বেয়া পাই লাভ নাই গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ পাঁচ সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিব হুছেইনৰ কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও কৈছিল যদি কংগ্ৰেছে পাঁচ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব পাঁচ সমষ্টিত প্ৰাৰ্থী ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকৈ কৈ দিছে যে নাই আমাৰ গোটেই আমাৰ যিমানবিলাক উপ নিৰ্বাচন হ'ব উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে দুই নেতাৰ বাকযুদ্ধৰ মাজত এইবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণ জ্যোতি গগৈ বাদ বিবাদ অৰিয়া অৰি আমাৰ লক্ষ্য নহয় লক্ষ্য আমাৰ 2026 সেয়ে 2026ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণ জ্যোতি গগৈয়ে ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰ অহংকাৰী পতনৰ মূল বুলি নীতিপাত দিলে ভূপেন অখিলক এৰা ধৰা আৰু বুজা পৰা এইটোৰ যোগেদিয়েই নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি আমি অহংকাৰ কৰিলে পতন হ'ব যোনেই নকৰোঁ লাগিলে বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয় তাৰে শক্তিশালী ৰণকৌশল প্ৰস্তুত কৰাৰ আহ্বান লুৰিণ জ্যোতি গগৈৰ অন্যথা সম্ভৱ নহয় বিৰোধীৰ জয় 2021ৰ নিৰ্বাচনৰ পৰা অভিজ্ঞতা গ্ৰহণৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু অখিল গগৈক পিছে তথাকথিত বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈয়ে আগবঢ়োৱা এনে পৰামৰ্শ এতিয়া গ্ৰহণ কৰিবনে ভূপেন বৰা বা অখিল গগৈয়ে গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট